হয়, মিচিং স্বায়ত্তশাসিত পৰিষদৰ যি এলেকাৰ সীমা নিৰ্ধাৰণ প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াত ব্যাপক বিসংগতি থকা বুলি অভিযোগ উত্থাপন কৰিছে একাংশ দল সংগঠনে। মিচিং স্বায়ত্তশাসিত পৰিষদৰ এলেকাত অনা মিচিং গাঁও অন্তৰ্ভুক্ত হোৱা বুলি অভিযোগ তুলি উজনি অসম মুছলিম কল্যাণ পৰিষদে আজি শিৱসাগৰ দলমুখ চাৰিআলিত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। মই দেখুৱাইছোঁ, এয়া মিচিং স্বায়ত্তশাসিত পৰিষদত অনা মিচিং গাঁও অন্তৰ্ভুক্তি কৰা বুলি অভিযোগ তুলি এনেধৰণে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে এইসকল অনা মিচিং লোকে। হাতে হাতে তেওঁলোকে এনেধৰণে প্লে কাৰ্ড বেনাৰ লৈ শিৱসাগৰৰ দলমুখ চাৰিআলিত এয়া প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। মই দেখুৱাইছোঁ, শিৱসাগৰ চহৰৰ দলমুখ চাৰিআলিত এইধৰণে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। অনা মিচিং গাঁওসমূহক আচলতে মিচিং স্বায়ত্তশাসিত পৰিষদত অন্তৰ্ভুক্তি কৰাৰ কোনো যুক্তি নাই বুলি তেওঁলোকে দাবী তুলিছে। মই মনিৰুল ইছলাম বৰা আছে, কি ক'ব মিচিং স্বায়ত্ত পৰিষদত শিৱসাগৰ জিলাৰ 11খন অনা মিচিং গাঁও অন্তৰ্ভুক্তিৰ আমি তীব্ৰ প্ৰতিবাদ কৰি শিৱসাগৰ নগৰৰ মাজমজিয়াত আমি সমবেত হৈছোঁ। অনা মিচিং ৰাইজ সমবেত হৈছে। আহোম, মৰাণ, মটক, কোচ, কলিতা, গৰীয়া, মৰিয়া এই জনগোষ্ঠীৰ লোকসকল আজি শিৱসাগৰ নগৰৰ মাজমজিয়াত আজি সমবেত হৈ এটা দাবী উত্থাপন কৰিছোঁ যে মিচিং স্বায়ত্ত পৰিষদত মিচিং অধ্যুষিত যিসকল 90-80% মিচিং জনবসতি আছে, এই মিচিং জনবসতি থকা সেই অঞ্চলসমূহত তেওঁলোকৰ ৰাজনৈতিক অধিকাৰৰ কাৰণে মিচিং স্বায়ত্ত পৰিষদ অন্তৰ্ভুক্ত কৰক। কিন্তু শিৱসাগৰ এগৰাকী জনজাতীয় মন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়া আছে, তেখেতক অনুৰোধ জনাইছোঁ, অসম চৰকাৰৰ মুখ্যমন্ত্ৰী মুখ্য সচিবক অনুৰোধ জনাইছোঁ যাতে মিচিং স্বায়ত্ত পৰিষদত শিৱসাগৰ জিলাৰ 11খন গাঁও, ধেমাজি গোগামুখত থকা বিভিন্ন গাঁও, অনা মিচিং গাঁও যাতে অন্তৰ্ভুক্ত নকৰে। যদি অন্তৰ্ভুক্ত কৰে তেন্তে ভাতৃঘাটী সংঘৰ্ষৰ যদি চৰকাৰে সৃষ্টি কৰিব বিচাৰিছে তাৰ পৰিণাম কিন্তু ভয়ংকৰ হ'ব। সেইকাৰণে শিৱসাগৰৰ অনা মিচিং গাঁৱৰ এই ৰাইজসকল, সহ ৰাইজ আজি ঐতিহাসিক শিৱসাগৰত সমবেত হৈ এই প্ৰতিবাদ আমি সাব্যস্ত কৰিছোঁ। ঐতিহাসিক শিৱসাগৰক এবাৰ ডিলিমিটেশ্যনৰ মাধ্যমেৰে খণ্ডিত কৰা হ'ল এইখন চৰকাৰে, দ্বিতীয়বাৰ আকৌ আমাৰ মাজত এটা বুজা জাপি দিছে যিহেতু মিচিং অট'নমাস কাউঞ্চিলৰ মাধ্যমেদি অনা মিচিং অঞ্চল আমাৰ কীৰ্তিচিহ্ন ঐতিহাসিক শিৱসাগৰৰ বহু মূল্যৱান সম্পদকে অনা মিচিং অঞ্চলত থকা বসতি প্ৰধান অঞ্চলো সামৰি এটা বৃহৎ মানে ষড়যন্ত্ৰত লিপ্ত হৈছে চৰকাৰ। আজি আমি এই কাৰ্যসূচীৰ মাধ্যমেদি অৱগত কৰি দিছোঁ যাতে কোনো কাৰণতেই ঐতিহাসিক কুঁৱামৰা সত্ৰকে প্ৰমুখ কৰি বিভিন্ন স্বাধীনতাৰ আগৰ পৰা বসতি কৰি থকা বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহক যাতে মিচিং স্বায়ত্ত পৰিষদত অন্তৰ্ভুক্ত নকৰে। মই ইয়াত দেখুৱাইছোঁ যে শিৱসাগৰৰ দলমুখ চাৰিআলিত বহু সংখ্যক ইয়াত তাৰ স্থানীয় লোক আহি উপস্থিত হৈছেহি যে ইয়াত মিচিং স্বায়ত্তশাসিত পৰিষদৰ যিসকল স্বায়ত্তশাসিত এলেকা, সেই এলেকাত আচলতে অনা মিচিং গাঁও অন্তৰ্ভুক্ত কৰিলে সংঘাত হোৱাৰ সম্ভাৱনা দেখা দিছে বুলিও তেওঁলোকে অভিযোগ তুলিছে। মই এগৰাকী কুৱামৰা সত্ৰৰ এগৰাকী প্ৰতিনিধি আছে, তেওঁৰ পৰা জানিব বিচাৰিম আপুনি ক'ৰ পৰা আহিছে। কুৱামৰা সত্ৰৰ পৰা আহিছোঁ। হয়, কি ক'ব? কুৱামৰা সত্ৰখন আমি তাৰ অন্তৰ্ভুক্ত হ'বলৈ আমি মানে নিদিওঁ, কিন্তু কোনো প্ৰকাৰ নিদিওঁ। কিন্তু এতিয়া সোমাইছে, কি কৰিব? সোমাইটো এইটো আমি প্ৰতিবাদ কৰিম, প্ৰতিবাদ আজি পেপাৰতো এইটো আলোচনা আছে, গতিকে আমি প্ৰতিবাদ কৰিম কথাই মানে। হয়, কুৱামৰা সত্ৰৰ ঐতিহাসিক কুৱামৰা সত্ৰৰ আচলতে এলেকাও মিচিং স্বায়ত্তশাসিত পৰিষদৰ এলেকাত অন্তৰ্ভুক্ত হোৱা বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু ইয়াক কোনো প্ৰকাৰে মানি লোৱা নহ'ব বুলি আজি এই প্ৰতিবাদস্থলীৰ পৰা স্পষ্ট কৰিছে এইসকল প্ৰতিবাদী ৰাইজে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।